ৰিলায়েন্সৰ প্ৰায় যিমানখিনি আছে ৰিলায়েন্সৰ ভালেই দেখিছোঁ, সেৱা যিমানখিনি আছে, সেইকাৰণে ভাবিলোঁ ৰিলায়েন্সে অকণমান ভাল হ'ব, সেইকাৰণে মই এটা পলিচি খুলি ল'লোঁ। ছাৰ্ভিচ ভাল, মই ভাল পাইছোঁ যেতিয়া মই বেলেগকো ছাজেষ্ট কৰিম সিমানেই। ধৰক যিখিনি মোক দিছে, ছাৰ্ভিচ দিছে, যিখিনি হেৰি কৰিছে, মই ভালেই পাই আছোঁ, এতিয়া ৰেছপঞ্চ ভালেই পাই আছোঁ।